আপোনালোকক মোৰ কাঠফুলা খেতিৰ বিষয়ে জনাব বিচাৰিছোঁ। মোৰ কাঠফুলা খেতিখিনি দেখুৱাম, আহকচোন। মোৰ কাঠফুলা খেতিখিনি, এই খেতিখিনি কৰিবলৈ আপোনালোকে ইমান কষ্ট কৰিব নালাগে, খুব কম খৰচতে এই খেতিখিনি কৰিব পৰা যায়। বেছি ধনৰ প্ৰয়োজন নহয় এই খেতি কৰিবলৈ, আপোনালোকে ঘৰৰ ভিতৰতে বহি কম খৰচতে এই খেতিখিনি কৰিব পৰা যায়। এই খেতিখিনি কৰিবলৈ আপোনালোকক বেছি ধনৰ প্ৰয়োজন নাই, খুব কম খৰচতে ঘৰৰ ভিতৰতে থাকি কোনো ৰ'দ বা বৰষুণত ওলাব নালাগে এই খেতি কৰিবলৈ। আপুনি ঘৰৰ ভিতৰতে কম খৰচতে, বেছি শ্ৰমৰ প্ৰয়োজন নাই, আৰামতে এই খেতিখিনি কৰিব পৰা যায়। এই খেতিখিনি আমি সম্পূৰ্ণভাৱে জৈৱিক প্ৰক্ৰিয়াৰে কৰা হয়, ইয়াত কোনো ৰাসায়নিক সাৰ বা কেমিকেল ব্যৱহাৰ কৰা নহয়। খেতিখিনি কেনেকৈ কৰে মই এই বিষয়ে আপোনালোকক কেইটামান কথা অৱগত কৰাই দিব বিচাৰিছোঁ। এই খেতি কৰিবলৈ আপোনাক প্ৰথমতে এখন ঘৰৰ প্ৰয়োজন হ'ব। ঘৰ মনত ৰাখিব, ঘৰখন সদায় পৰিষ্কাৰ পৰিচ্ছন্নতা আৰু বতাহ সোমাব পৰা হ'ব লাগে, যাতে চিলিণ্ডাৰখিনি কোনো ধৰণৰ বেছি গৰম নপৰে। বেছি ঠাণ্ডা হ'লে ধৰক ঠাইডোখৰ বেছি ঠাণ্ডা হ'লে, ৰুমখন ঠাণ্ডা হ'লে মানে খেতিটো কৰাত অলপ ভাল হয় আৰু প্ৰডাক্টটো বেছি হয়। দ্বিতীয়তে আপোনাক প্ৰয়োজন হ'ব এই খেতি কৰিবলৈ কাঠফুলা গুটিখিনি। এই গুটিখিনি আপুনি ক'ৰ পৰা সংগ্ৰহ কৰিব? এই গুটিখিনি আপোনাৰ ক'ৰ পৰা আহে? এই গুটিখিনি আমি সংগ্ৰহ কৰোঁ এই আমাৰ ব্ৰাঞ্চ অফিচবোৰৰ পৰা। মেইনলি এই গুটিখিনি আহে আপোনাক কেলকাতা, ৱেষ্ট বেংগলৰ পৰা। তাত আমাৰ হেড অফিচখন আছে, এই হেড অফিচৰ পৰা আমাক গুটিখিনি পঠোৱা হয়। আমাৰ অসমত প্ৰতিখন জিলাতে এই গুটি পোৱা মানে ব্ৰাঞ্চ অফিচ আছে, এই ব্ৰাঞ্চ অফিচবোৰৰ পৰা আমি গুটিখিনি সংগ্ৰহ কৰোঁ। এই গুটিখিনি মূল্য কিমান আপোনালোকে ব্ৰাঞ্চ অফিচতে জানিব পাৰিব। গুটিখিনি মূল্য আপোনালোকক এই অফিচতে জনোৱা হ'ব কিমান দামৰ মূল্য হ'ব। তৃতীয়তে আপোনাৰ প্ৰয়োজন হ'ব খেৰ। আপুনি কি কৰিব, এই খেৰখিনি চূণ পানীত ভালকৈ ধুই ল'ব লাগিব, যাতে খেৰখিনিত কোনো বীজাণু বা বীজাণু থাকিব নোৱাৰে, যাতে আপুনি ভালকৈ পৰিষ্কাৰ পৰিচ্ছন্নতাৰে ধুই ল'ব লাগিব খেৰখিনি। সেইখিনি ধোৱাৰ পিছত আপুনি ৰ'দত অলপ শুকাই ল'ব লাগিব। আহক মই দেখুৱাওঁ কেনেকৈ বনাব লাগে, পলিথিনৰ কেনেকৈ ভৰাব লাগে মই আপোনালোকক দেখুৱাই আছোঁ। এয়া হৈছে পলিথিন। আপুনি প্ৰথমতে খেৰখিনি এই ধৰণে ভৰাব, এইটো হৈছে গুটি। গুটিখিনি আপুনি ল'ব, লৈ হাতত গুটিখিনি লৈ অলপ গুড়া কৰিব লাগিব। এইটো হৈছে গুটি, এই গুটিখিনি এনেধৰণে আপোনালোকে গুড়িখিনি হাতত লৈ এনেকুৱা এনেধৰণে গুড়ি প্ৰথমতে গুড়ি কৰি ল'ব। গুড়ি কৰি আপুনি খেৰৰ ওপৰত এই ধৰণে দি যাব লাগিব। এনেকৈ দিয়াৰ পিছত ষ্টেপ বাই ষ্টেপ দি যাব আৰু এটা খেৰ দি ল'ব। খেৰ দিয়াৰ পিছত আকৌ দিব, এয়া মই ভৰালোঁ। ভৰাই আপুনি ভৰোৱাৰ পিছত এই ধৰণে আপুনি আপোনাক সুবিধামতে থৈ দিব পাৰিব। এয়া মই চুক্তিত বান্ধি এটা সূতাত ওলোমাই থৈছোঁ, আপুনি নিজৰ সুবিধামতে আপুনি কেনেকৈ থয় আপোনাৰ মতে থ'ব, কিন্তু মই এয়া আপোনাৰ সূতাত চুক্তি দি মেৰাই মই ওলোমাই থৈছোঁ। এই বান্ধাৰ পিছত আপুনি এসপ্তাহমান পিছত আপুনি এডাল চিৰিঞ্জ ল'ব, চিৰিঞ্জত পানী ভৰাই অলপ অলপ চিলিণ্ডাৰৰ কাষে কাষে অলপ পানী চিঞ্চেদি এনেকুৱা ভৰাই দিব, যাতে সোনকালে ওলাই আহে বস্তুখিনি, কাঠফুলাখিনি। আপোনাৰ কাঠফুলাখিনি ওলাবলৈ, সম্পূৰ্ণকৈ ওলাবলৈ আপোনাক 20ৰ পৰা আপোনাৰ 22 দিনমান ল'ব। 22 দিনমান যোৱাৰ পিছত আপোনাৰ এই কাঠফুলাখিনি ওলাই আহিব। কেনেধৰণে ওলাই আহিব আপোনালোকে, এয়া আৰু দুদিন বা কাইলৈৰ ভিতৰত ছিগিব পাৰিব, এনেধৰণে ওলাই আহিব। আপোনালোকে চাওক ভালকৈ, এয়া আছে
সম্পূৰ্ণ আছে, এয়া ওলাওঁতে কিমান দিন আছে আপোনাৰ 22 দিনত এইখিনি ওলাইছে। আহকচোন মই এফালৰ পৰা দেখুৱাই যাওঁ, এয়া অলৰেডি মোৰ কৰা হৈ গ'ল, ই এটাতে ওলাইছে আপোনাৰ, ইয়াত ওলাইছে এইখিনি, আৰু 4-5 দিনৰ মূৰত ওলাব, এইখিনি অলপ বাকী আছে, আৰু আপোনাৰ ইয়াতো ওলাইছে, সুন্দৰকৈ ওলাইছে ইয়াতো এই কাঠফুলাখিনি, আৰু এনেধৰণে 2 এটা ওলাই আহিছে মাজে মাজে। এতিয়া কাঠফুলাখিনি আপুনি হোৱা 20 দিনৰ পিছত আপুনি কি কৰিব, ইয়াৰ চাহিদা, ইয়াৰ বজাৰ মূল্য ইমানেই বেছি, ইয়াৰ চাহিদা ইমানেই বেছি আমাৰ অসমত যে প্ৰতিটো বজাৰতে আপুনি গ'লে হয়তো দেখিব যে পাৰ কিলো আপোনাৰ ঠাই বিশেষে বেলেগ বেলেগ, আমাৰ গাঁওবিলাকত ইয়াৰ মূল্য 200-250 হ'ব, কিন্তু চহৰবিলাকত ইয়াৰ মূল্যটো বেছি। আমাৰ অসমত ইয়াৰ উৎপাদন ইমানেই কম যে বাহিৰৰ কোম্পানীবোৰে কৈ আছে যে আমাৰ অসমত ইয়াৰ উৎপাদনবোৰ বঢ়াব লাগে, উৎপাদন যিমানে বেছি হ'ব মানে কোম্পানীবোৰে মানে সিমানেই ধৰক আমাৰ অসমৰ পৰা উৎপাদনবোৰ মানে বস্তুবোৰ নিবলৈ সিহঁতে হয়তো সুবিধা হ'ব, সেয়ে আমাৰ অসমবাসী কৈছে যে ইয়াৰ প্ৰডাকশ্যনটো বঢ়াব লাগে। এতিয়া মই আপোনালোকক ক'ব বিচাৰিছোঁ যে এই কাঠফুলাই আমাৰ দেহত কেনেধৰণে উপকাৰ কৰে, আমাৰ দেহত এই কাঠফুলাই কি ধৰণে সহায় কৰে। কাঠফুলাত থকা এণ্টি অক্সিডেণ্টে শৰীৰৰ প্ৰতিৰক্ষা প্ৰণালী সবল কৰি তোলে। দ্বিতীয়তে কাঠফুলাত থকা কনজুগেটে লেৰিনজিংক এচিডে কৰ্কট ৰোগ প্ৰতিৰোধ কৰাত সহায় কৰে। কাঠফুলাত যথেষ্ট পৰিমাণৰ ফলিক এচিড থাকে, ফলিক এচিড পোৱা যায়। কাঠফুলাত থকা লিন কাঠফুলাত থকা লিন প্ৰটিচেনে আপোনাৰ ওজন হ্ৰাস কৰাত সহায় কৰে, আৰু এনেধৰণৰ বহুতো উপকাৰিতা আছে য'ত কাঠফুলাৰ পৰা আমি পোৱা যায়। যিসকলে ভাবিছে যে এই খেতি কৰিম বুলি তেখেতসকলে অতি শীঘ্ৰে এই খেতিটো কৰা আৰম্ভ কৰি দিয়ক, কাৰণ এই খেতিক বহুত কম খৰচতে কৰিব পৰা যায় আৰু কম দিনতে বহুতো টকা উপাৰ্জন কৰিব পৰা যায় আৰু নিজে স্বাৱলম্বিত হ'ব পৰা যায়। এই কাঠফুলাই আমাৰ দেহত বহুতো উপকাৰ কৰে, এই কাঠফুলা খালে আমি ধৰক বিভিন্ন ৰোগৰ পৰা হাত সাৰিব পাৰি, যেনেকৈ কৰ্কট ৰোগ, চুগাৰ, ডায়েবেটিছ, এনেধৰণৰ বহুতো ৰোগৰ পৰা আমি ভাল ফল পোৱা যায়, সেয়েহে আমি সকলোৱে এই কাঠফুলা খাব লাগে, ইয়াত প্ৰটিনো পোৱা যায় বহু মাত্ৰাত। ভিডিঅ'টো চাই যদি আপোনালোকে ভাল পাইছে প্লিজ ছাবস্ক্ৰাইব কৰিব আৰু কমেণ্ট কৰি জনাব। আজিলৈ